নমস্কাৰ নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আজিৰ দিনটোৰ বিষয়ে সাধাৰণভাৱে জানি লওঁ আহক আজি ইংৰাজী দুহেজাৰ একৈছ চনৰ মাৰ্চ মাহৰ চাৰি তাৰিখ আৰু অসমীয়া ফাগুন মাহৰ ঊনৈছ তাৰিখ বৃহস্পতিবাৰ কৃষ্ণা ষষ্ঠী তিথি আৰু বিশাখা নক্ষত্ৰ আজি জন্ম হ'লে জাতক জাতিকাৰ তুলাৰাশি বৈশ্য বৰ্ণ আৰু দেৱাৰীগণ হ'ব আৰু যদি আজি আদ্যাৰীতো হয় তেতিয়া বেচাযোগ হ'ব আজি বিশেষ কিছুমান কৰ্মৰ বাবে দিনটো ভাল থাকিব খাদ্যত আজি নিম তিতা নিষিদ্ধ প্ৰিয়দৰ্শক আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ' সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আপোনাৰ আজিৰ দিনটো সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেঘ ৰাশি কৰ্মৰ পৰিৱেশ উন্নত আপোনাৰ অনুকূলে থাকিব পৰিৱেশত আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব সেইদৰে সন্মান আৰু ক্ষমতা বৃদ্ধিত আপোনাৰ আনন্দও থাকিব কিন্তু সামাজিক বা ৰাজনৈতিক পৰিৱেশত কোনো অসৎ ব্যক্তিৰ দ্বাৰা আপোনাৰ মিছা অপবাদ প্ৰচাৰত মান সন্মানত যাতে আঘাত নহয় তাৰ প্ৰতি লক্ষ্য ৰখা আৱশ্যক কোনো অশুভ পৰিৱেশৰ মাজত যাতে অবাবত আপুনি প্ৰৱেশ কৰিব লগা নহয় তালৈও লক্ষ্য ৰাখক নিবনুৱাই ভ্ৰমণত আশা কৰা ধৰণে সফলতা পাব কিন্তু কোনো ব্যক্তিৰ লগত যাতে আপোনাৰ বিবাদ আদি নহয় তালৈ লক্ষ্য ৰাখক যান বাহনত ভ্ৰমণ কৰোঁতেও স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগৰ আৱশ্যক শিক্ষাৰ পৰিৱেশ উন্নত যদিও আপোনাৰ কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতাই যাতে আপোনাক দুৰ্বল নকৰে তাৰ বাবে আপোনাৰ মনোবল কৰক প্ৰচেষ্টা আৱশ্যক আছে আজি আপোনাৰ স্বাস্থ্যৰ প্ৰতিও মনোযোগৰ আৱশ্যক প্ৰেমত প্ৰিয় বন্ধুৰ কোনো কথাত আপোনাৰ অসন্তোষ বা মান অভিমান বাঢ়িলেও আপুনি যিকোনো মন্তব্য দিয়াৰ পৰা সাৱধানেৰে বিৰত থাকক কোনো কাৰণত বিবাদ আদি সূত্ৰপাত হ'লে পৰিৱেশ অধিক নিম্নগমী হোৱাৰ আশংকা থাকিব হ'লেও আজিৰ পৰিৱেশত আপোনাৰ সকলো শুভাৱ অটুট থাকিব গৃহত কোনো উৎসৰ পৰা ধন প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব আপোনাৰ কৰ্মক্ষেত্ৰৰ শুভ সংবাদেও আজি আনন্দ বঢ়াব পুত্ৰ কন্যাৰ কৰ্মপ্ৰাপ্তি আদি সৌভাগ্যই পাৰিবাৰিক সুখ বঢ়াব কিন্তু আজি বিভিন্ন দিশত আপোনাৰ ব্যয় বৃদ্ধিয়ে আপোনাৰ অৰ্থ চিন্তাও বঢ়োৱাৰ আশংকা আছে আজি আপুনি গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও মনোযোগ দিব লাগিব আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব কৰ্মৰ পৰিৱেশত সকলো দিশতে আপুনি আশা কৰা মতেই সফলতা পাব অতিৰিক্ত কৰ্মৰ দায়িত্ব পালনত আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব যদিও ক্ষমতা আৰু সন্মান বৃদ্ধিত আপোনাৰ আনন্দও থাকিব পদোন্নতি সম্পৰ্কীয় শুভ সংবাদো আজি আপুনি লাভ কৰিব সামাজিক আৰু ৰাজনৈতিক ক্ষেত্ৰত গোপন শত্ৰুৰ অশান্তি আৰু যিকোনো ক্ষেত্ৰতে মান সন্মানৰ প্ৰতিও আজি আপুনি অধিক সতৰ্ক হব লাগিব নিবনুৱাই সচেষ্ট হলে সন্তুষ্টি কম হলেও কৰ্মপ্ৰাপ্তিৰ যোগ আছে পৰিৱেশৰ বিভিন্ন দিশত শ্ৰেষ্ঠ বন্ধুৰ পৰামৰ্শ আৰু সহযোগিতাইও আজি আপোনাক উপকৃত কৰিব স্বাস্থ্যৰ আৰোগ্যই শিক্ষাৰ পৰিৱেশতো আপোনাৰ মনোবল আৰু উৎসাহ বঢ়াব আশা কৰা শুভ সংবাদ লাভত আপোনাৰ উচ্চ শিক্ষা গ্ৰহণৰ আশা পূৰণৰ যোগো আছে পৰীক্ষা আদিত পোৱা সফলতাই আজিৰ পৰিৱেশত আপোনাৰ সন্মান বৃদ্ধিৰ লগতে নতুন সৎ বন্ধুৰ সংখ্যাও বঢ়াব প্ৰেমত আজি সম্পৰ্কই স্থায়িত্ব লাভ কৰাৰ যোগ আছে বন্ধুৰ পৰা পোৱা শুভ সংবাদত আপোনাৰ আজি আনন্দ বাঢ়িব প্ৰিয় বন্ধুক বিশ্বাস আৰু প্ৰতিশ্ৰুতি প্ৰদান কৰিও আপুনি আনন্দিত হ'ব পাৰিব আজিৰ পৰিৱেশত আপোনাৰ ব্যস্ততা থাকিব গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব আপোনাৰ বন্ধুক কোনো কাৰণত আজি আৰ্থিক সহযোগিতাৰ আশ্বাস দিব লগা হ'ব পাৰে কোনো সামগ্ৰী ক্ৰয়ত সুখ থাকিলেও আজি কোনো অপ্ৰয়োজনীয় সামগ্ৰী আপুনি কথাত বন্দী হৈ যাতে ক্ৰয় কৰিব লগা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক আপোনাৰ আজি গেৰুৱা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু ছয় সংখ্যা অধিক অশুভ হ'ব মিথুন ৰাখি স্বাস্থ্যত থকা পুৰণা ৰোগৰ অশান্তি শাৰীৰিক কষ্ট বৃদ্ধিৰ লগতে মানসিকভাৱে দুৰ্বল কৰি যাতে আপোনাৰ কৰ্ম আৰু অৰ্থ নষ্ট নকৰে তাৰ প্ৰতি যত্ন লওক ভ্ৰমণত হোৱা শাৰীৰিক কষ্টৰ বাবেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব পাৰে যান বাহনত ভ্ৰমণৰ সময়তো স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগ দিয়া অতি আৱশ্যক পৰিৱেশত অৰ্থপ্ৰাপ্তিত সুখ থাকিব শিক্ষাৰ্থীয়েও স্বাস্থ্যৰ দুৰ্বলতাই শিক্ষাৰ পৰিৱেশ যাতে নিম্নগামী নকৰে তাৰ প্ৰতি যত্ন ল'ব লাগিব অকস্মাত অহা কোনো অবাঞ্চিত সংবাদেও আজি আপোনাৰ পৰিৱেশ অৱনমিত কৰিব পাৰে হ'লেও শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ আগ্ৰহ অটুট থাকিব লগত যিকোনো কাৰণতে যাতে বিবাদ আদি নহয় তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক পৰিৱেশত আপোনাৰ সকলো শুভাৱ অটুট থাকিব যদিও সাময়িক বিচ্ছেদৰ যোগো দেখা যায় বন্ধুৰ কোনো কথাত অসন্তোষ আৰু অবাবত আপোনাৰ দুশ্চিন্তা নহ'বলৈ আপোনাৰ মানসিক দৃঢ়তা বৃদ্ধিৰো অতি আৱশ্যক গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তি হ'লেও আপোনাৰ সমস্যা সমাধানত যথেষ্ট নেদেখি বন্ধুৰ মাংগলিক কৰ্মত অংশগ্ৰহণ কৰিব লগাও আজি আপোনাৰ হ'ব পাৰে বিভিন্ন দিশত হোৱা ব্যয় বৃদ্ধিয়ে আপোনাৰ অৰ্থ চিন্তা বঢ়ালেও ব্যয়সমূহ শুভ কৰ্মত হোৱাৰ বাবে আপোনাৰ আনন্দও থাকিব অবাবত সন্তানৰ বাবে চিন্তা বৃদ্ধিৰ আশংকা দেখা যায় আপোনাৰ আজি আকাশী নীলা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব কৰ্কট ৰাশি স্বাস্থ্যৰ বাবে কৰ্মক্ষেত্ৰত যাতে আপোনাৰ উৎসাহ স্থীমিত নহয় তাৰ প্ৰতি তাৰ প্ৰতি আপুনি যত্ন ল'ব লাগিব কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব আৰু সকলো ক্ষেত্ৰতে আপোনাৰ সফলতাত আনন্দও বাঢ়িব সামাজিক আৰু ৰাজনৈতিক ক্ষেত্ৰত বিভিন্ন দিশত মান সন্মানৰ প্ৰতি আপুনি সতৰ্কতা ল'ব লাগিব যান বাহনত ভ্ৰমণতো শাৰীৰিক কষ্ট নহ'বলৈ আজি আপোনাৰ যত্নৰ প্ৰয়োজন আছে শিক্ষাৰ পৰিৱেশ উন্নত যদিও কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতা আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে কিন্তু পৰিৱেশৰ সকলো দিশতে আপোনাৰ স্থান আৰু মানৰ পৰিৱৰ্তন নহয় আজি আপোনাৰ স্বাস্থ্যৰ প্ৰতিও অধিক যত্নৰ আৱশ্যক আজি প্ৰণয়জনিত বিবাহৰ সংযোগে আশা কৰা ধৰণেই অগ্ৰগতি লাভ কৰিব প্ৰিয় বন্ধুক বিশ্বাস আৰু প্ৰতিশ্ৰুতি প্ৰদান কৰিও আপুনি আনন্দিত হ'ব পাৰিব শ্ৰেষ্ঠ বন্ধু আৰু বাঞ্চিত স্থান লাভতো আপোনাৰ সুখ থাকিব হ'লেও বাঞ্চিত দিনটোৰ বাবে আপুনি সামান্য ৰ'ব লাগিব আজি কৰ্কট ৰাশিৰ জাতকৰ শুভল অধিক থাকিব গৃহত যান বাহন বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি আশা পূৰণ কৰাৰ লগতে পাৰিবাৰিক আনন্দও আপুনি বঢ়াব পাৰিব মাংগলিক কৰ্ম আয়োজনত ব্যস্ততা আৰু ব্যয় বৃদ্ধিৰ যোগো আছে আপোনাৰ কৰ্মক্ষেত্ৰৰ শুভ সংবাদেও আজি গৃহসুখ বৃদ্ধি কৰিব এটা উন্নত দিন হ'ব আপোনাৰ আজি গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব সিংহৰাশি কৰ্মত বাঞ্চিত সফলতা লাভৰ বাবে বিভিন্ন প্ৰকাৰৰ বাধা আৰু অশান্তিয়ে আজি আপুনি অতিক্ৰম কৰিব লগা হ'ব পাৰে সামাজিক আৰু ৰাজনৈতিক পৰিৱেশতো শত্ৰুৱে কৰা কটু সমালোচনা অথবা আপোনাৰ দুৰ্নাম প্ৰচাৰ কৰি মান সন্মানত যাতে আঘাত কৰিব নোৱাৰে তাৰ প্ৰতি আপুনি সতৰ্ক হোৱা দৰকাৰ যান বাহনত ভ্ৰমণতো শাৰীৰিকভাৱে আঘাতপ্ৰাপ্ত নহ'বলৈ আপুনি অধিক মনোযোগ দিয়া আৱশ্যক নিবনুৱাই কোনো দুষ্ট ব্যক্তিৰ তোষামোত বা প্ৰলোভনত আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত নহ'বলৈ বা প্ৰবঞ্চিত নহ'বলৈ লক্ষ্য ৰখা আৱশ্যক যিকোনো কাৰণতে শ্ৰেষ্ঠ বন্ধুৰ লগত বাদ বিবাদ নহ'বলৈও আপোনাৰ আজি যত্নৰ প্ৰয়োজন হ'ব শিক্ষাত আপোনাৰ স্বাস্থ্যৰ দুৰ্বলতাই মানসিকভাৱেও আপোনাক দুৰ্বল কৰি শিক্ষাৰ পৰিৱেশ যাতে নিম্নগামী নকৰে তালৈ লক্ষ্য ৰাখক কিন্তু পৰিৱেশৰ কোনো শুভ সংবাদে আপোনাক উৎসাহিত কৰিব প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুত থাকিব যদিও অবাবত আপোনাৰ মনত দুঃচিন্তাৰ যোগ সংযোগ আদিত গতানুগতিকতা অব্যাহত থাকিব যিকোনো কাৰণতে মানসিক দুৰ্বলতা নাবাঢ়িবলৈ আপোনাৰ দৃঢ়তা বৃদ্ধি কৰক নতুন সংযোগীয়ে বাঞ্চিত স্থান লাভ কৰি আনন্দিত হ'ব পাৰিব গৃহত কোনো উৎসৰ পৰা ধন প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব বিশেষ সম্পদ ক্ৰয় কৰি আনন্দিত হ'লেও অধিক ধন ব্যয় নহ'বলৈ আপুনি লক্ষ্য ৰখা দৰকাৰ আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিৰ বিশ্বাসভংগই আপোনাক আজি সামান্য দূষিত কৰাৰ আশংকা আছে আপোনাৰ আজি বগা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক অশুভ হ'ব কন্যাৰাশি কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষে থাকিলেও অকস্মাত যিকোনো কাৰণতে পৰিৱেশ অৱনমিত নহ'বলৈ আপোনাৰ যত্নৰ দৰকাৰ হ'ব কৰ্ম সংক্ৰান্ত কাৰণত যান বাহনত ভ্ৰমণৰ সময়তো শাৰীৰিক কষ্টৰ প্ৰতি আপুনি মনোযোগ অধিক দিয়া আৱশ্যক সামাজিক আৰু ৰাজনৈতিক পৰিৱেশত বিশেষ কোনো ব্যক্তিৰ বিশ্বাসভংগই আপোনাক মানসিক আঘাত দিয়াৰ আশংকাও দেখা যায় যাৰ বাবে বিভিন্ন দিশত আজি আপুনি অধিক সাৱধানতা গ্ৰহণ কৰিবলগীয়া নিবনুৱাই আশা কৰা বিশেষ সংযোগত আপোনাক সফলতাই আনন্দ দিব জ্যেষ্ঠ বিষয়াৰ অনুগ্ৰহ আৰু আশ্বাস লাভ কৰি আপুনি সৌভাগ্যৰ আশাও লাভ কৰিব পাৰিব শিক্ষাৰ পৰিৱেশ বিশেষ উন্নত নহ'ব আপোনাৰ স্বাস্থ্যও ইয়াৰ অন্যতম কাৰণ হ'ব পাৰে হ'লেও শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ অব্যাহত থকাৰ লগতে আজিৰ পৰিৱেশত আপোনাৰ স্থান আৰু মানৰো পৰিৱৰ্তন নহয় প্ৰেমত প্ৰিয় ব্যক্তিৰ লগত যিকোনো কাৰণতে বাদ বিবাদ আদি নহ'বলৈ আপোনাৰ যত্নৰ প্ৰয়োজন আদৰ্শগত কাৰণতো যাতে আপোনালোকৰ মাজত মতভেদ নহয় তাৰ প্ৰতিও লক্ষ্য ৰাখক যদিও পৰিৱেশত আপোনাৰ সকলো শুভাৱ অটুট থাকিব নতুন সংযোগী বিবাহৰ সংযোগে অগ্ৰগতি লাভ কৰিব বন্ধুৰ পৰা পোৱা সংবাদত আপোনাৰ উৎসাহ আৰু আনন্দও বাঢ়িব গৃহত আজি কোনো বন্ধুৰ কোনো সমস্যা সমাধানৰ ক্ষেত্ৰত আপুনি আশ্বাস বা প্ৰতিশ্ৰুতি দি নিজেই যাতে চিন্তাত নপৰে তালৈ লক্ষ্য ৰাখক অৰ্থ আদি প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব আজি যিকোনো কাৰণতে দাম্পত্য অশান্তি নাবাঢ়িবলৈ আৰু জুই আদিৰ পৰা আপুনি অধিক সাৱধানতা গ্ৰহণ কৰিব লাগিব আপোনাৰ আজি গোলপীয়া ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক অশুভ হ'ব তোলা ৰাখি কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব আশা কৰা মতে আপুনি সফলতা অৰ্জন কৰি জ্যেষ্ঠ বিষয়াৰ দৃষ্টিও আকৰ্ষণ কৰি সুখী হ'ব পাৰিব কিন্তু কৰ্ম সংক্ৰান্ত কাৰণত ভ্ৰমণত শাৰীৰিক কষ্ট নাবাঢ়িবলৈ আপোনাৰ যত্নৰ প্ৰয়োজন আছে সামাজিক আৰু ৰাজনৈতিক পৰিৱেশত আপোনাৰ সিদ্ধান্ত কাৰ্যকৰীকৰণত সতীৰ্থৰ বিৰোধিতা আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে শিক্ষাৰ্থীয়ে স্বাস্থ্যত পৰিৱেশিক ৰোগৰ অশান্তিত আৰু যান বাহনত ভ্ৰমণত শাৰীৰিকভাৱে আঘাতপ্ৰাপ্ত নহ'বলৈ আজি অধিক সাৱধানতা ল'ব লাগিব যদিও শিক্ষাৰ পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব আৰু আপোনাৰ স্থান আৰু মানো অপৰিৱৰ্তিত থাকিব প্ৰেমত বিবাহৰ সংযোগে আজি অগ্ৰগতি লাভ কৰিব পৰিৱেশত আপোনাৰ সকলো শুভাৱ অটুট থাকিব যদিও আপোনাৰ মন্তব্য বা আচৰণত বন্ধুৰ মনত যাতে দুশ্চিন্তাই ঠাই নলয় তালৈ লক্ষ্য ৰাখক নতুন সংযোগীয়ে বাঞ্চিত দিনটোৰ বাবে সামান্য অপেক্ষা কৰিব লাগিব গৃহত ধৰ্মীয় কৰ্মত ব্যস্ততা থাকিব শ্ৰেষ্ঠ বন্ধুৰ আগমনতো আপোনাৰ আনন্দ থাকিব অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'লেও বিভিন্ন দিশত ব্যয় বৃদ্ধিয়ে আপোনাৰ অৰ্থ চিন্তা বঢ়োৱাৰ আশংকাও আছে তীৰ্থস্থান আদি দৰ্শনতো আজি আপুনি সুখী হ'ব পাৰিব কিন্তু যিকোনো পৰিৱেশতে আজি আপুনি জুইৰ পৰা অধিক সাৱধানতা ল'ব লাগিব আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব স্বাস্থ্যৰ উন্নতিৰ বাবে যত্নৰ আৱশ্যক হলেও কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব আজি অতিৰিক্ত কৰ্মৰ দায়িত্ব পালনত আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ লগতে স্বাস্থ্যজনিত কাৰণত মানসিকভাৱে পীড়িত হোৱাৰ আশংকাও আছে সামাজিক আৰু ৰাজনৈতিক পৰিৱেশত শত্ৰুৰ দ্বাৰা হ'ব পৰা যিকোনো প্ৰকাৰৰ ক্ষতিৰ পৰা সাৱধানতা গ্ৰহণো অতি আৱশ্যক শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত হোৱা সামান্য বিফলতাত মানসিকভাৱে দুৰ্বল নহৈ প্ৰচেষ্টা বৃদ্ধি অব্যাহত ৰখা আৱশ্যক বন্ধুৰ সংগত ধনৰ অপব্যয় নহ'বলৈও আপোনাৰ লক্ষ্য ৰখা প্ৰয়োজন যিকোনো পৰিৱেশতে স্বাস্থ্যত আঘাতপ্ৰাপ্ত নহ'বলৈও সাৱধানতা গ্ৰহণ কৰক আজি বিবাহৰ সংযোগে প্ৰেমৰ পৰিৱেশত অগ্ৰগতি লাভ কৰিব প্ৰিয় বন্ধুৰ পৰা পোৱা সংবাদে আপোনাক উৎসাহিত কৰাৰ লগতে চঞ্চলতাও বঢ়োৱাৰ যোগ আছে বাঞ্চিত দিনটোৰ বাবে আপুনি বিশেষ অপেক্ষা কৰিব নালাগিব নতুন সংযোগীৰ বাবে দিনটো সামান্য নিম্নমানৰ গৃহত মাংগলিক কৰ্ম আয়োজনৰ যুগ আজি তীৰ্থস্থান আদি দৰ্শন কৰিও আপুনি সুখী হ'ব পাৰিব আত্মীয়ৰ শুভকৰ্মত অংশগ্ৰহণ কৰিও আপুনি আনন্দিত হ'ব ভোগবিলাসত আজি ব্যয় নাবাঢ়িবলৈ আপোনাৰ লক্ষ্য ৰখা আৱশ্যক আজি গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও আপুনি লক্ষ্য ৰাখিব লাগিব আপোনাৰ আজি গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব ধনুৰাশি কৰ্মৰ পৰিৱেশত অতিৰিক্ত কৰ্মৰ দায়িত্ব পালনত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব যদিও বাঞ্চিত স্থান লাভ কৰি আপুনি সুখী হ'ব পাৰিব আপোনাৰ বহুদিনীয়া প্ৰচেষ্টাৰ সফলতা প্ৰাপ্তিৰ যোগ আছে সামাজিক আৰু ৰাজনৈতিক ক্ষেত্ৰত আজি আপোনাৰ ব্যস্ততা বাঢ়িব কিন্তু সন্মান আৰু যশস্যা বৃদ্ধিত আপোনাৰ আনন্দও থাকিব আজি আপোনাৰ সৎ অনুগামীৰ সংখ্যাও বাঢ়িব নিবনুৱাই ভ্ৰমণত সফলতা পাব উচ্চ ব্যক্তিৰ অনুগ্ৰহ আৰু আশ্বাসত সৌভাগ্যৰ আশা আপুনি লাভ কৰিব পাৰিব শ্ৰেষ্ঠ বন্ধুৰ সংগত সময় অতিবাহিত হ'ব আৰু সহযোগিতাটো আপুনি উপকৃত হ'ব পাৰিব আজি আপোনাৰ অৰ্থপ্ৰাপ্তিৰ যোগো আছে শিক্ষাৰ সকলো দিশতে আপোনাৰ কৃতকাৰ্যতা অব্যাহত ৰাখিব পাৰিব জ্ঞান বিদ্যা বৃদ্ধিৰ লগতে কোনো বিশেষ ক্ষেত্ৰৰ সফলতাই পৰিৱেশত আপোনাৰ খ্যাতিও বৃদ্ধি কৰিব অৰ্থ বস্ত্ৰ আদি প্ৰাপ্তিটো আপোনাৰ আজি আনন্দ থাকিব কিন্তু স্বাস্থ্যৰ প্ৰতি আজি আপোনাৰ অধিক যত্নৰ আৱশ্যক প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুট থাকিব যদিও বাঞ্চিত দিনটোৰ বাবে আপোনাৰ সামান্য অপেক্ষাৰ প্ৰয়োজন আছে আজি অসাৱধানতাবশতঃ আপোনাৰ কোনো মন্তব্যই বন্ধুৰ মনত দুশ্চিন্তাৰ উদ্ভৱ যাতে নকৰে তালৈ লক্ষ্য ৰখা আৱশ্যক বিবাহ সংযোগী প্ৰাৰ্থীয়ে অগ্ৰগতি লাভত সুখী হ'ব পাৰিব গৃহত আত্মীয়ৰ পুণ্য কৰ্মত অংশগ্ৰহণ আৰু সহযোগিতাৰ বাবে আপুনি আজি প্ৰতিশ্ৰুতিবদ্ধ হোৱাৰ যোগ দেখা যায় বাহন আদি সম্পদ ক্ৰয়ৰ সিদ্ধান্ত লওঁতে দাম্পত্য আলোচনাৰ মাধ্যমেৰে আগবাঢ়িলে আপুনি অসুবিধাত নপৰে গৃহত আজি জুই আৰু চোৰ আদি অসৎ ব্যক্তিৰ পৰা আপুনি অধিক সতৰ্কতা গ্ৰহণ কৰা অতি আৱশ্যক আপোনাৰ আজি বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব মকৰ ৰাশি কৰ্মক্ষেত্ৰত জ্যেষ্ঠ বিষয়াৰ সিদ্ধান্ত আপোনাৰ পৰিপন্থী হৈ আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে যাৰ বাবে বিবাদ আদি নহবলৈ আপুনি যত্ন ল'ব লাগিব অকস্মাত স্বাস্থ্যত হোৱা আঘাতেও যাতে আপোনাৰ আজি কৰ্ম নষ্ট নকৰে তাৰ প্ৰতিও আপোনাৰ সাৱধানতাৰ প্ৰয়োজন আজি আপোনাৰ স্থান পৰিৱৰ্তনৰ যোগ আছে শিক্ষাৰ সকলো দিশতে আপুনি আশা কৰা ধৰণে সফলতা অৰ্জন কৰি সুখী হ'ব পাৰিব যোগ্যতাৰ বাবে তথা প্ৰতিযোগিতা আদিত পোৱা স্থান লাভে আপোনাৰ বিদ্যা খ্যাতি বৃদ্ধিৰ লগতে আজি সুনামো বঢ়াব আজি আপোনাৰ সৎ বন্ধুৰ সংখ্যাও বাঢ়িব প্ৰেমত শ্ৰেষ্ঠ বন্ধুৰ সংগত সময় অতিবাহিত হ'ব পৰিৱেশত আজি বিবাহৰ সংযোগেও অগ্ৰগতি লাভ কৰিব আজি পুৰণা সমস্যা সমাধান আৰু পুনৰ সংযোগৰ যোগো আছে কিন্তু আজি আপোনাক অৰ্থ চিন্তাই সামান্য আমনি কৰিব পাৰে গৃহত আৰ্থিক সমস্যা বৃদ্ধি আদি বিভিন্ন কাৰণত পৰিৱেশ পৰিৱেশত গম্ভীৰতা বৃদ্ধিৰ যুগ অসাৱধানতাবশতঃ কোনো মূল্যবান সামগ্ৰী নষ্টই পৰিৱেশ সামান্য নিম্নগমী কৰাৰ আশংকা আছে সন্তানৰ কোনো সমস্যা বৃদ্ধি হৈ আপোনাক আজি চিন্তা কৰাব পাৰে বাহন আদি কোনো সম্পদ ক্ৰয়ৰ সিদ্ধান্ত গ্ৰহণ কৰি আপুনি পাৰিবাৰিক সুখ বঢ়াব পাৰিব কিন্তু জুইৰ পৰা আজি আপুনি অধিক সাৱধানতা গ্ৰহণ কৰা আৱশ্যক আপোনাৰ আজি বগা ৰং আৰু সাত সংখ্যা অধিক হ'ব থাকিব আৰু গেৰুৱা ৰঙাৰো আঠ সংখ্যা অধিক অশুভ হ'ব কুম্ভৰাশি কৰ্মৰ পৰিৱেশ আশা কৰা ধৰণৰ নহ'ব আপোনাৰ স্বাস্থ্যৰ দুৰ্বলতাও ইয়াৰ অন্যতম কাৰণ হ'ব পাৰে সফলতাৰ বাবে আজি আপুনি অধিক শাৰীৰিক পৰিশ্ৰম কৰিব লগাও হ'ব পাৰে আপোনাৰ স্বাস্থ্যত পুৰণা ৰোগ বৃদ্ধি আৰু যিকোনো প্ৰকাৰৰ আঘাতৰ পৰাও আজি আপুনি অধিক সাৱধানতা ল'ব লাগিব শিক্ষাৰ পৰিৱেশ গতানুগতিক উল্লেখযোগ্য পৰিৱৰ্তন নাথাকিব বিভিন্ন কাৰণত আপোনাৰ মানসিক দুৰ্বলতা বৃদ্ধিয়ে পৰিৱেশ যাতে অধিক অৱনমিত নকৰে তাৰ বাবে আপোনাৰ যত্নৰ প্ৰয়োজন আছে বাঞ্চিত স্থান প্ৰাপ্তিৰ বাবেও প্ৰচেষ্টা অতি আৱশ্যক প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুত থাকিব যদিও বিভিন্ন প্ৰকাৰৰ বাধাৰ বাবে বিবাহত সামান্য বিলম্বৰ যুগ আজি বন্ধুৰ পৰা পোৱা সংবাদে আপোনাক উৎসাহিত কৰিব বাঞ্চিত দিনটোৰ বাবে আপুনি বিশেষ অপেক্ষা কৰিব নালাগিব গৃহত ধৰ্মীয় কৰ্মই অগ্ৰগতি লাভ কৰিব ইয়াত অধিক অৰ্থ ব্যয় কৰিও আপুনি সুখী হ'ব পাৰিব কিন্তু আৰ্থিক উন্নতিৰ কোনো আঁচনিৰ বিফলতাই আপোনাৰ অৰ্থ চিন্তা বৃদ্ধি কৰাৰ আশংকা আছে ইয়াৰ মাজতো কোনো সম্পদ ক্ৰয়ৰ আঁচনি গ্ৰহণ কৰি আপুনি পাৰিবাৰিক সুখ বৃদ্ধি কৰিব পাৰিব আপোনাৰ আজি হালধীয়া ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব মীনৰাশি কৰ্মৰ সকলো দিশতে আপুনি নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব আপোনাৰ স্বাস্থ্যত পুৰণা ৰোগৰ অশান্তিয়ে পৰিৱেশত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰমো বঢ়াব সামাজিক আৰু ৰাজনৈতিক পৰিৱেশত আশা কৰা সংযোগ লাভ কৰি আপুনি আজি সৌভাগ্যৰ আশাও লাভ কৰিব পাৰিব শিক্ষাৰ্থীয়েও আজি স্বাস্থ্যৰ প্ৰতি অধিক যত্ন ল'ব লাগিব পৰিৱেশত আদৰ্শগত কাৰণত আপোনাৰ শ্ৰেষ্ঠ বন্ধুৰ লগত যাতে বিবাদ আদি নহয় তাৰ প্ৰতিও আপুনি লক্ষ্য ৰখা আৱশ্যক শিক্ষাৰ পৰিৱেশ সামান্য নিম্নমানৰ হ'লেও আপোনাৰ স্থান আৰু মান অপৰিৱৰ্তিত থাকিব প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুট থাকিব যদিও বাঞ্চিত দিনটোৰ বাবে আপুনি সামান্য ৰ'ব লাগিব আজি আপোনাৰ কোনো মন্তব্যত প্ৰিয় প্ৰিয় বন্ধুৰ মনত যাতে দুশ্চিন্তাই ঠাই নলয় তাৰ প্ৰতি আপুনি লক্ষ্য ৰাখিব লাগিব গৃহত আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণ কৰি আপুনি আনন্দিত হ'ব পাৰিব অধিক ব্যয় কৰি কোনো সম্পদ ক্ৰয় কৰিও আপুনি পাৰিবাৰিক সুখ বঢ়াব পাৰিব আজি ভোগবিলাসত অধিক ধন ব্যয় নহ'বলৈ আপুনি লক্ষ্য ৰাখিব লাগিব জুই আৰু চোৰৰ পৰাও অধিক সাৱধানতা গ্ৰহণ কৰক আপোনাৰ আজি গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব শেষত আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো চিলেক্ট কৰি ৰাখক তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈ অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ম ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মঙ্গলময় হোৱাৰ কামনা কৰিলোঁ আজিলৈ বাৰটা ৰাশিৰ দিনদখাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ ধন্যবাদ